কার্যকরী সভাপতি হিসাবে মই যিমানখিনি কৰিব লগাখিনি প্ৰায় সম্পূৰ্ণ কৰি তুলিছোঁ। ইয়াত আমাৰ বিভিন্ন বিভাগৰ চৰকাৰী বিভিন্ন বিভাগৰ আই বি সেইবোৰ ৰিপেয়াৰিং ৰিনোভেশ্যন কামবিলাক সম্পূৰ্ণ কৰি থোৱা হৈছে আৰু প্ৰায় 250 কাৰ্যনিৰ্বাহী সদস্য ডেলিগেটছটো আহিব। তাৰ উপৰিও ইনভাইটি যিবিলাক প্ৰাক্তন পৰা আৰম্ভ কৰি বুদ্ধিজীৱী সাহিত্যিক সাহিত্য সকলো মিলি মুঠতে 300-400 ডেলিগেটছ অহা সম্ভাৱনা কথা জনাইছে। গতিকে আমি 300-400 ডেলিগেটছ থকা ব্যৱস্থাৰ কাৰণে আমি সম্পূৰ্ণ কৰি তুলিছোঁ। কাৰ্বি আংলং জিলা সাহিত্যসভাৰ উদ্যোগত অসম সাহিত্যসভাৰ পূৰ্ণাংগ কাৰ্যনিৰ্বাহী সভাখন বকলাঘাট ইউনাইটেড কাৰ্বি ক্লাবত অনুষ্ঠিত হ'ব। এই পূৰ্ণাংগ অধিৱেশনখনিক আমি সম্পূৰ্ণৰূপে বকলাঘাটখন সজাই পৰাই তুলিছোঁ আৰু এই কাৰ্যনিৰ্বাহী সভাখনিক আৰু কাৰ্যনিৰ্বাহী সদস্য যিসকল আহিব সদৌ অসমৰ যিমান প্ৰতিনিধি আহিব সেই প্ৰতিনিধিসকলক আমি খোৱাৰ পৰা থাকাৰ পৰা সম্পূৰ্ণ সুন্দৰকৈ ৰাখিবলৈ চেষ্টা কৰিম আৰু লগতে আমাৰ স্থানীয় যিবিলাক বিভিন্ন জনগোষ্ঠীৰ মানুহ আছে জনগোষ্ঠীৰ মানুহসকলে আমি কাৰ্যনিৰ্বাহী সভাখন সফল কৰি তুলিবলৈ সকলো ফালৰ পৰা সহযোগিতা কৰিছে আৰু তেখেতসকলৰ সকলো জনগোষ্ঠীয় কৃষ্টি সংস্কৃতিৰ দলসমূহেও আমাক সম্পূৰ্ণ সহযোগ কৰিব সেই কাৰ্যনিৰ্বাহী সভাখন। অসম সাহিত্যসভাৰ পূৰ্ণাংগ কাৰ্যনিৰ্বাহী বিশেষকৈ আগন্তুক অধিৱেশনৰ ওপৰত আলোচনা হ'ব লগতে আৰু আগন্তুক আমাৰ যি দুবছৰীয়া কাৰ্যকাল এই দুবছৰীয়া কাৰ্যকালত কি কৰিলোঁ কি নকৰিলোঁ সম্পূৰ্ণ প্ৰতিবেদন প্ৰধান সম্পাদকৰ লগতে বিভিন্ন জিলাৰ সম্পাদকসকলে প্ৰতিবেদন পাঠ কৰিব। Thank you.